নমস্কাৰ, মই সৌৰভ দাস আৰু আপোনালোকে চাই আছে পেইণ্টিং এণ্ড কালচাৰ। মই এতিয়া বৰ্তমান উপস্থিত আছোঁ গভট কলেজ অফ আৰ্ট এণ্ড ক্ৰাফ্ট গুৱাহাটীৰ, আৰু ব'লক ভিতৰলৈ লৈ যাওঁ। আজি স্কাল্পচাৰৰ ডিছপ্লে হৈ আছে, তো এই বস্তুবোৰ কেনেকৈ বনোৱা হৈছে তাৰ এটা সৰু ক্লিপ মই আপোনালোকৰ আগত দেখুৱাবলৈ বিচাৰিম। আৰু এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো একদম শেষলৈকে চাব। ধন্যবাদ, জয় আহোম। Thank you.
ৰজা ৰতন নাজাৰীদাৰ লগত এই ইয়াতে আমাৰ যিখিনি আপোনালোকে কাম দেখিবলৈ পাইছে গোটেইবোৰ কাম ৰতনদাই কৰা। তো ৰতনদা আপোনাৰ কামখিনিৰ বিষয়ে দুআষাৰমান ক'ব। এইবোৰ প্লাষ্টাৰ পেৰিছ দি কৰা হয় আৰু এইবোৰ আমি ষ্টেচু কিছুমান দেখিবলৈ পাইছোঁ, এইবোৰ কেনেকৈ আপুনি নিৰ্মাণ কৰিছে? ফাইবাৰ কাষ্টিং এইটো আপোনালোকে দেখিবলৈ পাইছে, এইটো বড়ো ডান্স হয়, বাগৰুম্বা ডান্স। এইটো ৰতনদাই মাটিত কৰিছে চাগে। Thank you.
ভিডিওটো চাই যদি ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু এনেকা ভিডিও চাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ।